নমস্কার, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজ আমি টিপামৰ ওচৰ এখন সিংফু ধাবাত আছো। বহুতে সিম্পল খানা বহুত আপোনালোকে দেখিছে চাগে, ভিডিঅ'টো মই দেখুৱাম, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, ভালদৰে চাব। তাত আমি আহিছোঁ, আমি যিটো ৰাস্তা আমি সোমাই আহিছোঁ সেইটো ৰাস্তাই ডাইৰেক্ট টিপামলৈ যায়, কিন্তু আজি আমি টিপাম নেযাওঁ যিহেতু বহুত গৰম পৰিছে, কোনো নাযাওঁ বুলি কৈছে। আমাৰ ফেমিলি বাহিৰ ভিতৰত বহুত চবৰে কথা বতৰা চলি আছে, মোক চিঞৰি আছে জলজলীয়া, মই ভাবিছোঁ অকণমান আপোনালোকক কৈ দিওঁ আমি ক'ত আছোঁ, কি কৰিছোঁ কি নাই। পিছত আকৌ সকলোৱে ফুটো চুটি কৰি থাকিলে, একেলগে বহি খাই বহি থাকিলে কথা পতা কম হয়, সেইকাৰণে মই কৈ দিছোঁ আমি যিটো ৰাস্তা মই আপোনালোকক সোমাই আহিছিলোঁ, দেখাইছিলোঁ ধাবাখনৰ ফালে, তাৰপৰা ডাইৰেক্ট ষ্ট্ৰেইট গ'লে আমি টিপাম পাম। টিপামৰ ভিডিঅ' বেলেগ এদিনা দেখাম, যিহেতু বহুত গৰম পৰিছে ৰ'দৰ কাৰণে টিপামৰ ভিডিঅ' আজি কৰা পচিবল নহয়, বা টিপামলৈ আমি উঠিবলৈও সম্ভৱ নহয়। মোৰো অলপ গাটো বেয়া হৈছে আৰু শাহুও আহিছে, আৰু শাহু পটককৈ য'ত ত'ত যাব নোৱাৰে, সেইকাৰণে আমি আজি ভাবিলোঁ ওচৰতে ক'ৰবাত যাওঁ, খাই বৈ আহোঁ ফেমিলি একেলগে। আজি শনিবাৰ, কালিও সকলো ব্যস্ত আছে, সেইকাৰণে ভাবিলোঁ আজিয়ে গৈ আহোঁ। আৰু সৰু ভাগিনী গুৱাহাটীৰ পৰা আহিছে, সকলো আমি মিলিজুলি একেলগে আজি এসাঁজ খাবলৈ আহিছোঁ। আৰু আমাৰ লগতে আমাৰ আৰু ফেমিলি আহিছে, পৰাগদাৰ জোনমণি বৌহঁত আৰু তেওঁৰ ল'ৰা ছোৱালী হেল্প আহিছে, আমি একেলগে আজি মিলি এসাঁজ খাম। তাকে আপোনালোকৰ সৰু এটা ভিডিঅ' লৈ আহিম, আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, আৰু চাই ভাল পালে জানে কি কৰিব লাগে, লাইক কৰিবলৈ, কমেণ্ট কৰিবলৈ, শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। আমি য'ত এসাঁজ খোৱাৰ হেঁপাহেৰে আহিছিলোঁ তাৰ পাই গ'লোহি, আপোনালোকে ভিডিঅ'টো দেখি আছে, বহুতে চিম্পল খায়, বহুতে শান্ত পৰিৱেশ। টিপামলৈ সোমাওঁতেই আপোনালোকে বাঁহতে পাব টিপাম এথনিক হাট বুলি। ব'লক তেনেহ'লে তাৰ পৰিৱেশটো চাওঁ আৰু লগতে তাৰ সকলো খাদ্যৰ সোৱাদো লওঁ, আৰু মোৰ ভিডিঅ'টো চাই থাকক, সম্পূৰ্ণ ভিডিঅ'টো চাব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব।
সকলোৱে কথা বতৰা পাতি থাকোঁতে আমি তিনিগৰাকীয়ে ভাবিলোঁ অহা সময়ত এখন দোকান চকুত পৰিছিল আৰু তালৈ যোৱা এটা প্লেন কৰিলোঁ। যিমান হ'লেও মাইকী মানুহৰ কথা নহয়নে বাৰু। দেখিছেনে বাৰু, এগৰাকী মোৰ ছা আৰু এগৰাকী মোৰ বাইদেউ। তেওঁলোকে মোৰ কেমেৰামেন বনাই নিজে বিভিন্ন ধৰণৰ কেপ পিন্ধি ফটো ছেশ্যন কৰিছে। বহি থকাতকৈ ভাবিলোঁ তেওঁলোকৰ পাকঘৰটো চাই অহা যাওক, লগতে আপোনালোককো দেখুৱাওঁ তেওঁলোকৰ পাকঘৰটো আৰু তেওঁলোকৰ ট্ৰেডিশ্যনেল খাদ্যসমূহ তেওঁলোকে কেনেদৰে বনাইছে আৰু ভিডিঅ'টো চাই থাকক। দেখিছেনে বাৰু, মই আহি পোৱাই নাই কিন্তু সকলো খোৱাত ব্যস্ত। এইবাৰ কিন্তু খাওঁতে বেছি কথা ক'বলৈ মন নগ'ল, কাৰণ প্ৰতিটো বস্তু খাবলৈ ইমানেই সোৱাদ হৈছিল। মই খোৱাৰ জুতিহে বেছিকৈ ল'লোঁ, কথা সেইকাৰণে একেবাৰে কম কৰোঁ। এয়া সৰু ভাগিন, আপোনালোকে মোৰ বহুতো ভিডিঅ'ত আগতে দেখিছে, বহুতো ধুনীয়া ধুনীয়া গানো গাইছে আপোনালোকৰ ওচৰত। আৰু ভাগিন দুমাহৰ মূৰত দুলীয়াজনলৈ আহিছে। টিপামলৈ গ'লে এঠেনিক হাতত যদি এসাঁজ খাওঁ বুলি ভাবে, পাতত দিয়া বইল মাছ কিন্তু খাবলৈ নাপাহৰিব। তেওঁলোকৰ পাতত দিয়া বইল মাছৰ সোৱাদ আমি এতিয়াও পাহৰিব পৰা নাই, বহুতেই বেছি ভাল হৈছিল। প্ৰতিখন থালতে এনেদৰে সজোৱা আছে, তেওঁলোকৰ পিটিকাৰ পৰা চাটনিৰ পৰা পাপৰৰ পৰা আৰু তেওঁলোকৰ ঢোকোলা ভাতো তেওঁলোকে ছাৰ্ভ কৰিছিলে। আৰু প্ৰতিটো বস্তু ইমানেই সোৱাদ হৈছিলে খাবলৈ, আপোনালোকক মই বেলেগকৈ ক'বলৈ ভাষা নাই, কাৰণ আপোনালোকে গৈ নিজে খালেহে গম পাব তাৰ সোৱাদ সঁচাকৈ কিমান ভাল হৈছিল। কাৰণ য'তেই বনাওক, যেনেকেই খাবলৈ দিয়ক বা য'তেই বহি খাবলৈ দিয়ক, যদি মৰমত বনায় অন্তৰৰ পৰা বনায়, খাবলৈ প্ৰতিটো বস্তুৱেই সঁচাকৈ বহুত সোৱাদ হয়। মাছৰ পিটিকা, এইটো ভেন্দি বইল, এইটো হ'ল আচাৰ, এইটো চালাড, এইটো হ'ল ঢেকীয়া মেবি ষ্টিম, আলু পিটিকা, এইখিনি এইটো পিটিকা কাটি আছে দুটা মাছৰে নেকি, এইটো হ'ল ভেজ বান্ধাকবি, এইটো পাপৰ আৰু
এইটো এটা বইল মানে ট্ৰেডিচনেল বইল হয় খোৱাৰ প্লেটবিলাকে আৰু টেবুলখনে কয় প্ৰতিটো বস্তু খাবলৈ কিমানেই সোৱাদ হৈছিল আৰু সঁচাকৈয়ে তেওঁলোকে প্ৰতিটো বস্তু খাবলৈ বহুতেই যদিও তেওঁলোকে বহুত চিম্পুলকৈ সকলো বস্তু ছাৰ্ভ কৰিছিলে শিৱসাগৰৰ পৰা অহা এটা পৰিয়ালো লগ পালোঁ তেওঁলোকে টিপামলৈ বুলি আহিছিল আৰু ঘূৰি যাওঁতে একেখন ঠাইতে ভাত এসাঁজ খাবলৈও সোমালে খোৱা বোৱা কৰি শেষ কৰাৰ পাছতো যিহেতু অলপ সময় ৰ'ব লাগিব ভাবিলে অলপ বজাৰ কৰি লোৱা যাওক দোকানখন দেখিবলৈ সৰু যদিও তেওঁলোকে সৰুৰ পৰা ডাঙৰলৈ বহুতেই বস্তু থৈছিল তেওঁলোকৰ ট্ৰেডিচনেল বহুতেই বস্তু আছিল তাত আৰু বহুত পচন্দো হৈছিল আমাৰ ভাবিলোঁ অলপ শ্বপিঙে কৰি লওঁ সকলোৱে বস্তু কিনাত ব্যস্ত কিন্তু বস্তু কিনাৰ আগতে টেষ্ট কৰিবলৈ পাহৰা নাই আমিও তাৰ পৰা বিস্কুট কিনি আনিছিলোঁ বহুতেই টেষ্টি বিস্কুট আপোনালোকে নিকিনাকৈ নাথাকিব খাবলৈ বহুতেই সোৱাদ হ'ব এবাৰ খালেহে গম পাব যিহেতু মায়ে এটা ছাইডত অকলে অকলে বহি আছিলে কাৰণ বাকীবোৰ সকলো বজাৰ কৰাত ব্যস্ত আৰু মই ভাবিলোঁ এনেই ৰৈ থকাতকৈ শাহুক এটা ফটো ছেশ্যন দিয়া যাওক আৰু আপোনালোকে ভিডিঅ'টো দেখিছে শাহুৱে বহুত ধুনীয়াকৈ এটা ফটো শ্বুট কৰিলে খাই বৈ হৈ গ'ল বজাৰো কৰি হৈ গ'ল তথাপিতো আমি ৰৈ আছোঁ বেলেগ কাৰণ নহয় যিহেতু আমি খামটি ইলাহী চাউল লৈছোঁ আমাৰ তিনিওটাৰ পৰিয়ালে আমি অলপ অলপ চাউল লৈছোঁ আমি সকলোৱে খাই খুবেই ভাল পাওঁ আৰু আমাৰ চাউলখিনি ৰেডি হোৱা নাই বান্ধি মেলি আৰু যেতিয়াই ৰেডি হ'ব আৰু আমাৰ গাড়ীত লোড কৰিব আমি ঘৰমুখে ঘূৰি যাব পাৰিম ইহঁতকেইটাক দেখিছেই নহয় যিহে বাহিৰত গৰম পৰিছে সহ্য কৰিব নোৱাৰি গাড়ীৰ ভিতৰত সোমাই আৰাম কৰি আছে আমাৰ খাই বৈ হৈ গ'ল আমি এতিয়া চব সকলো যাবলৈ ওলাইছোঁ মই বজাৰো কৰিলোঁ কিবা তেওঁলোকৰ কিবা বিস্কুট হয় আৰু মোৰ এই শাহুলেও কিবা এটা বাম দিছে বাৰ্মিজ বাম দিছে বহুত ভাল বোলে আঁঠুত লগাব পাৰে মূৰত বা চকুত বিষালে বা চৰ্দি কাহ হ'লেও লগাব পাৰে মই এটা কেপ ল'লোঁ আকৌ চাউল ল'লোঁ খামটি লাহি চাউল ল'লোঁ আৰু বিস্কুট লৈছোঁ তেওঁলোকৰ কিবা বাৰ্মিজ বিস্কুট হয় বহুত টেষ্টি খাবলৈ কিবা চাগুৰ নিচিনা হয় খাবলৈ লৈছোঁ আৰু এতিয়া খাই বৈ যাওঁগৈ বাকীবোৰে টিপাম চাবলৈ গৈছে মই টিপাম নেচাওঁ এওঁ মই আমি সেইকাৰণে ঘৰলৈ যাবগৈ লৈছোঁ আমাৰ এওঁ গাড়ী ঘূৰালে দেখিছে আমি এতিয়া ঘৰলৈ গুচি যাম মাহঁত সকলো যাব আৰু চাওঁ আপোনালোকে ভিডিঅ'টো চাব সম্পূৰ্ণ চাব চাই ভাল পালে আৰু জানেই আগতে ক'লোঁ ভিডিঅ'টো আৰম্ভ হওঁতে কি কৰিব লাগে আজিলৈ আহিছোঁ নেক্সট বুধবাৰ আকৌ আপোনালোকক লগ পাম নতুন এটা ব্লগৰ সৈতে বাই বাই